শর্মা, মুখ্যমন্ত্রী আজি মরিগাঁওত মন্তব্য করলে গরুখুটির প্রসঙ্গত। 83 চনত অসমীয়া যুবকক নৃশংস হত্যা করা হয়েছিল, সেই যুবকর হত্যার এক প্রকারের এক প্রতিশোধ অসমীয়ায় গরুখুটিত ললে। মুখ্যমন্ত্রী এই কথা আজ স্পষ্টতারে কলে, গরুখুটির প্রসঙ্গত বিস্ফোরক মন্তব্য মুখ্যমন্ত্রী। আর মুখ্যমন্ত্রীর প্রতিক্রিয়ার পিছত বা মুখ্যমন্ত্রীর মন্তব্যের পিছত সমগ্র রাজ্য তীব্র প্রতিক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে। গরুখুটির যে উচ্ছেদ আছে, সেই উচ্ছেদ 83 প্রতিশোধ নেকি? এই প্রশ্নও বিভিন্নজনে উত্থাপন করেছে। এই সমগ্র বিষয়ে কথা পাতিবর বাবে মূর লগত দুজন অতিথি উপস্থিত আছে। মূর লগত বর্তমান বিজেপির মিডিয়া প্যানেলিস্ট আছে জয়ন্ত গোস্বামী, আর লগতে মূর লগত তেজপুরের পর সংযুক্ত হয়েছে আমসুর ইমতিয়াজ হুসেন। আপনাদের দুইজনকে স্বাগতম জানাইছো। মুখ্যমন্ত্রীর আজি যে মন্তব্য আছিল, সেই মন্তব্য 83 চনত গরুখুটি সেই অঞ্চলত অসমীয়া যুবকর যে নৃশংস হত্যাকাণ্ড হয়েছিল, সেই হত্যাকাণ্ডের প্রসঙ্গত মুখ্যমন্ত্রী এই মন্তব্য করলে। মুখ্যমন্ত্রী কি মন্তব্য করলে? এই সমগ্র আলোচনা আরম্ভ করার আগতে মুখ্যমন্ত্রী মন্তব্য আগবাইছে। 1983 চনত গরুখুটির ভূমিত অসমীয়া যুবকক নিঃশংসভাবে হত্যা করা হয়েছিল। আজি মই গৌরব অনুভব করো যে 2021 চনত গরুখুটির যে সকল নিরস্ত্র যুবকক খুশি খুশি হত্যা করা হয়েছিল, তার অলাপ হলেও প্রতিশোধ আজি আমার অসমবাসীয়ে লবলৈ সক্ষম হয়েছে। কিন্তু সেয়া যথেষ্ট নহয়। আমার চারিওফালে এতিয়াও বিপদর ডঙ্কা চারিওফালেও বাজি আছে। অসমৰ আকাশখনত কলিয়া মেঘে আজিও আবৃত করে রাখিছে। আর যোনেই জাতিটোর হৈ কাম করিব খোজে, তেওঁলোককে শেষ করে দিয়ার নিকৃষ্ট ষড়যন্ত্রও আমার রাজ্যখনত নিরন্তর চলার বাতরিও আমি সদাই দেখি থাকো। অসমীয়ায় আজি প্রতিকূলতার মাজত বাস করেছে, আর এই প্রতিকূলতা এতিয়া আরো বাড়ি যায় যেতিয়া দেশ আর বিদেশর বাওপন্থী সকলেও আহি আমার অসমের বিরুদ্ধে বিভিন্ন কথা বতরা দেশ বিদেশলৈকে উলিয়াই পঠায়। যেতিয়া গরুখুটির উচ্ছেদ হল, তেওঁলোকে জীবনের সঁচা কথাবোৰ নিলিখিলে। এই যে গরুখুটির মাটির অসমীয়া মানুষের মাটি আছিল, গরুখুটির যে 4000 বছরের একটা শিব মন্দির আছিল, সেই গরুখুটির শিব মন্দিরের পুরোহিতজনক যে খুশি খুশি হত্যা করা হয়েছিল, সেই গরুখুটির মন্দিরের পুরোহিতজনের পত্নীক জবরদস্ত করে ধর্ম পরিবর্তন করা হয়েছিল, সেই কথাবোর রাষ্ট্রীয় আর বিদেশি মিডিয়ায় আমার হয়ে নিলিখিলে। সেই গরুখুটির ভূমিত অসমর যুবকক খুশি খুশি যে হত্যা করা হয়েছিল, সেই বাতরিও অসমর রাইজর মনের বাতরিও দেশ আর বিদেশের সংবাদ মাধ্যমে নিদিলে গৈ। 1979 চনত অসমীয়ার সম্মুখত যিমান প্রত্যাহ্বান আছিল, তাতকৈ আজি আমার জাতিটোর সম্মুখত আটাইতকৈ বেশি প্রত্যাহ্বান এতিয়াও আমার সম্মুখত আছে। আমার ভিতরের পৰা আছে, আমার বাহিরের পৰা আছে। 79 যদি সোশিয়াল মিডিয়া থাকিলে হেতেন, ঐতিহাসিক অসম আন্দোলনের কথাও বর্বর ধরনের প্রচার করলে হতেন। এয়া মুখ্যমন্ত্রীর মন্তব্য আছিল 1983 চনত গরুখুটির প্রসঙ্গতে মন্তব্য করলে। মই প্রথম জয়ন্ত গোস্বামী, আপনার পৰা মন্তব্য লৈছো। হয়, মুখ্যমন্ত্রী মহোদয়ে নিশ্চিতভাবে এক সুন্দর কথা আগবহাইছে, উপস্থাপন করেছে। হয়, এ প্রকৃতার্থতে গরুখুটির যে আজির পরিবেশ, আজির তাত মন্দিরের ঘণ্টা বাজিছে, চারিওফালে কৃষি বিপ্লব আরম্ভ হয়েছে, গরুর গাখির তাত উৎপাদন হয়েছে, মাছ উৎপাদন হয়েছে,
সৰিয়হৰ তলি উলিওৱা হৈছে, শাক পাচলি বিভিন্ন ধৰণে উলিওৱা হৈছে, গতিকে এক সুন্দৰ পৰিৱেশ আৰম্ভ হৈছে। কিন্তু এই পৰিৱেশৰ মূল কথাটোৱে কি আছিলে? তাত তেজাল অসমীয়া যুৱক শংকৰ দাস, পৰেশ বৰা, হৰগোবিন্দ গোস্বামী, ৰজনী নাথ, উমা নাথ, দয়া শৰ্মা, তেওঁলোকক হানি খুচি হত্যা কৰা হৈছিলে। আটাইতকৈ ডাঙৰ কথা, যেতিয়া তেওঁলোকে পলাব খুজিছিলে, সেইসকলে বঙাল বাংলাদেশীৰ হাতৰ কবলৰ পৰা তেওঁলোকে পলাব চেষ্টা কৰিছিলে, তেওঁলোকে নদীত জাপ দিছিলে, নদীৰ পৰা সেইসকলে বঙাল বাংলাদেশীয়ে জাল মাৰি তেওঁলোকক উঠাই হানি খুচি হত্যা কৰিছিলে। বিভৎস ৰূপত তেওঁলোকক 1983 চনত সেই তেজ ধোৱা ইটোসাহ তেওঁলোকক হত্যা কৰা হৈছিলে। গতিকে এই হত্যাৰ যি হত্যালীলা থকা সেই যি গৰুখতি, যি গৰুখতিৰ হৰ গোবিন্দ মন্দিৰ, এই মন্দিৰৰ শত সহস্ৰ বছৰৰ পূৰ্বে সেই মন্দিৰৰ যি ঐতিহাসিক মন্দিৰ, তাৰ পূজাৰীক হানি খুচি হত্যা কৰা হৈছিলে। আটাইতকৈ ডাঙৰ কথা, তাৰ পূজাৰীৰ পত্নীক বলৎকাৰ কৰা হৈছিলে, তেওঁ জোৰ জবৰ জুলুম কৰি তেওঁক বেলেগৰ লগত বাংলাদেশী মুছলমান আবদ্ধ কৰাবলৈ বাধ্য কৰা হৈছিলে। আৰু এই বাংলাদেশীসকলে তেওঁক ধৰ্ম পৰিৱৰ্তন কৰি মুছলিম ধৰ্ম ল'বৰ কাৰণে, মুছলমান ধৰ্ম ল'বৰ কাৰণে, ইছলামিজমৰ কাৰণে তেওঁলোকক বাধ্য কৰা হৈছিলে। গতিকে ই এক অত্যন্ত সেই সময়ৰ যি নিশংকতা, সেই নিশংকতাৰ পৰিৱৰ্তে বৰ্তমান তাত শান্তি বিৰাজ কৰিছে, তাত পুনৰবাৰ মন্দিৰৰ ঘণ্টা বাজি উঠিছে, তাত দবা শংখ কাহ, নামঘৰত দবা শংখ কাহ, ৰাতিপুৱা আয়তীৰ উৰুলি আৰু সন্ধিয়া তাত প্ৰাৰ্থনা, তাৰ এক সুন্দৰ পৰিৱেশ আৰম্ভ হৈছে, এক উন্নয়নৰ পৰিৱেশ আৰম্ভ হৈছে, যিফালে সেই বঙাল বাংলাদেশীসকলৰ যি বিভৎসতা 1983 চনৰ পাছৰ পৰা তাত দখলদাৰীৰ যি বিভৎসতা, সেই বিভৎসতাৰ পৰিৱৰ্তে, সেই নিশংকতাৰ পৰিৱৰ্তে বৰ্তমান তাত উন্নয়নৰ জোৱাৰ উঠিছে। গতিকে নিশ্চিতভাৱে এক অত্যন্ত হত্যাকাৰীৰ বিপৰীতে এক শংখ ঘণ্টাৰ পবিত্ৰতা, হত্যাকাৰী দুৰ্বৃত্তৰ বিৰুদ্ধে আজি তাত কৃষি বিপ্লৱ আৰম্ভ হৈছে। গতিকে এয়াই হৈছে প্ৰকৃতাৰ্থতে প্ৰতিশোধ, অসমীয়াৰ প্ৰতিশোধ। মই ইমতিয়াজ হুছেইন, আপোনাৰ প্ৰতিক্ৰিয়া, মুখ্যমন্ত্ৰীৰ মন্তব্য আপুনি শুনিলে, কি ক'ব? প্ৰথমতে মই এটা কথা প্ৰশ্ন কৰিব বিচাৰো জয়ন্ত গোস্বামী ডাঙৰীয়াক, যে তেওঁলোকে সংবিধানৰ নামত শপত খাই অসমত এখন চৰকাৰ চলাই আছে নে ক'ৰবাত এটা বিৰাপন গেং বনাই লৈছে যে তেওঁলোকে প্ৰতিশোধ ল'বলৈ তেওঁলোকে এটা প্ৰতিশোধ মনোভাৱ লৈ কাৰণে নিজৰ নাগৰিকৰ ওপৰত অত্যাচাৰ কৰিম বুলি তেওঁলোকে এটা গেং বনাই লৈছে নেকি? এইটো প্ৰথম প্ৰশ্ন। কাৰণ আজি মুখ্যমন্ত্ৰীৰ এই ভাষ্যত এটা কথা স্পষ্ট হৈ গ'ল যে আচলতে গৰুখুটিত যিখিনি ঘটনা হৈছিল এয়া পৰিকল্পিত হৈছিল, আৰু একেবাৰে বিজেপিৰ বৰমূৰীয়াসকলৰ পৰা একেবাৰে চৰকাৰৰ উচ্চ নেতৃস্থানীয় যোনবোৰ মন্ত্ৰী আছে, বিশেষ হয়তো মুখ্যমন্ত্ৰী নিজেই তাত জড়িত আছে, তেওঁলোকৰ এটা স্পষ্ট নিৰ্দেশ আছিল যে এইসকল মানুহক গৈ কাৰণে তাত গুলিয়াব লাগিব, হত্যা কৰিব লাগিব। আৰু এই কথা আজি নিজৰ মুখেৰে তেওঁ এয়া এক প্ৰতিশোধ আছিল, এয়া এক ৰিভেঞ্জ আছিল বুলি কৈ অসমৰ মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰিছে। মই ভাবোঁ সেয়েহে অসমৰ মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰ আৰু বিজেপিৰ প্ৰত্যেকজন সদস্য যোনে এই ষড়যন্ত্ৰটোৰ লগত জড়িত আছিল তেওঁলোকক তদন্তৰ আওতাত আনিব লাগে। কাৰণ তেওঁলোকে ষ্টেট মেচিনাৰী ব্যৱহাৰ কৰি অসমৰ ভাৰতীয় নাগৰিকসকলক, সংখ্যালঘু সম্প্ৰদায় লোকসকলক সাম্প্ৰদায়িক মনোভাৱেৰে তেওঁলোকক প্ৰতিশোধ ল'বলৈহে তাত গৈছিল। ষ্টেট মেচিনাৰী প্ৰতিশোধ ল'বলৈ ব্যৱহাৰ কৰা কথাটো অসমৰ মুখ্যমন্ত্ৰীয়ে আজি নিজৰ মুখেৰে স্বীকাৰ কৰি কাৰণে তেওঁ হয়তো এটা পিছলৈ চিন্তা কৰিব, তেওঁ এটা ব্লাণ্ডাৰ কৰিলে। কাৰণ যদিও এইবোৰ কিছুমান আনচিন আনচেক কথা থাকে, কিন্তু আজি তেওঁ নিজেই কিন্তু এডমিট কৰিলে যে তেওঁ ষ্টেট মেচিনাৰী ব্যৱহাৰ কৰিছিল, তেওঁ কনষ্টিটিউচনেল যোনখন চকী সেইখন তেওঁ ব্যৱহাৰ কৰি এচাম লোকক হত্যা কৰিবলৈ, এচাম লোকক অত্যাচাৰ কৰিবলৈ, এচাম লোকৰ ঘৰ ফাৰ্নিচাৰ জ্বলাবলৈ, বুকুত গুলী মাৰিবলৈ তেওঁ তাত পুলিচ বাহিনী পঠাইছিল। এই কথা স্বীকাৰ কৰিছে। কথা হ'ল এইটো যে সেইসকল কোন আছিলে? 77,000 বিঘা
77 হাজার অসমীয়া মানুহৰ ভূমি কোনে দখল কৰিছিল সেই সকল আছিল বাংলাদেশি মূলৰ পমুয়া মুছলমান আৰু সেই সকলৰ মূল কথাটো আছিল চৰকাৰী ভূমি দখল কৰা সেই সকল এ ডাঙৰি আপুনি মনে মনে থাকক আপুনি কৈ থাকোতে মই মতা নাই আপুনি মনে মনে থাকক মোৰ কথা মোৰ সময় মই আপুনি মনে মনে থাকক ডাঙৰিয়া আপুনি আপুনি মনে মনে থাকক এইটোৱে এইটো আপুনি মনে মনে থাকক কনটেক্ট মনে মনে থাকক আজি তাৰিখত মই আপুনি আপোনাৰ কথা কৈ যাও মই ইন্তিয়াজ হোসেন আপোনাৰ কথাত প্ৰতিক্ৰিয়া লওঁ মই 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 জয়ন্ত গোস্বামী প্ৰতিক্ৰিয়া লওঁ মূল কথাটোৱে হৈছে সেই সকল বাংলাদেশী লোকে সেই সকল পমুৱা মুছলমান বাংলাদেশী লোকে এই ডাঙৰীয়া শুনি থাকক আপুনি আপুনি শুনিবলৈ ধৈৰ্য নাই আপোনাৰ এনেই মিছামিছি বাংলাদেশী দালালি কৰি আছে পমুৱা মুছলমানৰ দালালি কৰি আছে এনেই মিছামিছি বাংলাদেশী দালালি কৰি আছে শুনি লওক প্ৰথমতে শুনি লওক আপুনি আপুনি শুনি লওক আপুনি কি একো নজনাকে এনেকুৱা কথা নাই বতৰা নাই আপুনি বাংলাদেশী দালালি কৰি আছে শুনাৰ ধৈৰ্য নাই অকণো কি এই নেকি আপোনালোকৰ তালিবানী এই নেকি আপোনালোকৰ ফাণ্ডামেণ্টেলিষ্ট এই নেকি আপোনালোকৰ আপোনালোকৰ এই ধৰণৰ ব্যৱহাৰেই নেকি আপোনালোকৰ সেই একে বাংলাদেশী তালিবানী এই নেকি আপোনালোকৰ শুনাৰ ধৈৰ্য নাই কাৰো এইখন অসমত এইখন অসমীয়া মানুহে মানুহে আজি কথা কোৱাৰ অধিকাৰ নাইকিয়া কৈছে আপোনালোকৰ দৰে এই দালালসকলৰ কাৰণে বাংলাদেশী দালালসকলৰ উচতনিৰ কাৰণে এইখন অসমত আজি খিলঞ্জীয়া অসমীয়াই মূৰ দাঙি উঠিব পৰা সাহস নাইকিয়া হৈছে এইখন অসমত এইখন অসমত দয়া শৰ্মাৰ দৰে ব্যক্তিক হানি খুচি হত্যা কৰা হৈছিল তেতিয়া আপুনি ক'ত আছিলে এইখন অসমত যেতিয়া অনুপম দাস নামৰ ব্যক্তিজনক সেইসকলে মিয়া মুছলমানে মোৱা মুছলমানে হানি খুচি হত্যা কৰিছিল তেতিয়া আপোনালোকে ক'ত আছিলে গতিকে যেতিয়া তেওঁলোকে দখলদাৰীক যেতিয়া চৰকাৰে যেতিয়া দখলদাৰীক চৰকাৰী ভূমিৰ পৰা আঁতৰাব চেষ্টা কৰে তেতিয়া যেতিয়া চৰকাৰী মেচিনাৰীক বাধা দিয়ে তেতিয়া এইসকল কি নীতিৰ দ্বাৰা বাধা দিছে গতিকে আপোনালোকে এনে ফেউৰাৰ দৰে চিঞৰ বাখৰ কৰি লাভ নাই আপোনালোকে ইতিমধ্যে বাংলাদেশী মুছলমানৰ যি আপোনালোকে যি তথাকথিতভাৱে আপোনালোকে সংগঠনৰ নামত দালালি কৰে এই ইতিমধ্যে অসমৰ ৰাইজে জানিছে গতিকে আপোনালোকৰ বিৰুদ্ধে অসমীয়া হিন্দু মুছলমান আজি একত্ৰিত হৈছে ইয়াৰ বিৰুদ্ধে আজি অসমীয়া হিন্দু মুছলমান একত্ৰিত হৈছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ হিন্দু মুছলমান তথা ভাৰতীয় আপোনালোকে আজি এনে এটা পৰিস্থিতিৰ সৃষ্টি কৰিছে যাৰ কাৰণে আজি খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ ব্যক্তিয়ে আজি এই অসমখনক অসুৰক্ষিত অনুভৱ কৰিছে যাৰ স্থিতিত আজি আজি চাৰিওফালে এটা দখলদাৰী পৰিৱেশ য'তে চৰকাৰী ভূমি থাকিব তাতে এই মিয়াসকল সোমাই যাব তো গতিকে তেওঁলোকক উচ্ছেদ কৰি আজি উন্নয়নৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন চৰকাৰে খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ লোকক একত্ৰিত কৰি আগবাঢ়িছে মিয়াৰ বিৰুদ্ধে নিশ্চিতভাৱে মিয়াৰ বিৰুদ্ধে আপোনালোকৰ দৰে মিয়াৰ যি দালালি কৰে এইসকল লোকক ভৱিষ্যতৰ দিনত আপোনালোকক অসমীয়া ৰাইজে আপোনালোকে সমূলাংশে আপোনালোকক ত্যাগ কৰিব সমূলাংশে আপোনালোকক উচ্ছেদ কৰিব গতিকে এই ধৰণৰ কথা বতৰাবিলাকে আপোনালোকে কেৱল মাত্ৰ আপোনালোকে মিয়াৰ বাংলাদেশী মুছলমানৰ দালালি কৰাৰ বাহিৰে আপোনালোকৰ কোনো ধৰণৰ কথা নাই আজিৰ এই অসমত আজিৰ এই অসমীয়াৰ অস্তিত্বৰ সময়ত কিৰাখিৰ যি আন্দোলন হৈছিলে আজি অসম আন্দোলনৰ সেই পবিত্ৰ ঠিক আছে পবিত্ৰ শ্বহীদসকলৰ স্মৃতিত আজি অসমৰ ৰাইজৰ ওচৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছে যে 83ৰ যি তেজ ধোৱা ইতিহাস সেই ইতিহাস মষিমূৰ কৰিবৰ কাৰণে তাত হালধীয়া সৰিয়হৰ দ্বাৰা হালধীয়া সৰিয়হ উৎপাদন কৰি তাত শংখ দবা শংখ কাঁহৰ তাত এক পৰিৱেশ সৃষ্টি কৰি এক নতুন সমাজ গঢ়িবৰ কাৰণে আজি গৰুকুটিত এক নতুন পৰিৱেশ সৃষ্টি কৰিছে আৰু সেই পৰিৱেশেই হৈছে সেই 83ৰ সেই মিয়াসকলৰ 83ৰ সেই সকল বাংলাদেশী মুছলমানে অসমীয়া যুৱকৰ যি কেঁচা তেজত পদাঘাত কৰিছিলে তাৰ বিপৰীতে আজি সেই অঞ্চলত শংখ দবা খোল বাজি তাত শংখ ঘণ্টা বাজি মন্দিৰত শংখ ঘণ্টা কথা বতৰাবিলাকে নিশ্চিতভাৱে বাংলাদেশী মুছলমানৰ দাবী কৰা এৰক ডাঙৰীয়া হয় জয়ন্ত গোস্বামী এক মিনিট ৰব মই ইমতিয়াজৰ মুখ্যমন্ত্ৰীজনক কোনোবাই বেদখলকাৰী কৈছে মোৰ লাজ লাগিছে
আপুনি হেই সরকার প্রতিনিধি হিসাবে আরে আপুনি আপুনি বাংলাদেশ মুসলমানৰ দালালি কৰাৰ বাহিৰে আপোনাৰ কোনো ধৰণৰ কথা নাই কেৱল মাত্ৰ বাংলা যেতিয়া বাংলাদেশ মুসলমানৰ মুসলমানক স্বার্থ যেতিয়া আঘাত হানিব তেতিয়া আপোনালোকে আহি সন্মুখত আহিব যেতিয়া এই দয়া শর্মার মৃত্যু হৈছিল তেতিয়া আপুনি কত আছিল এই অনুপম দাস যেতিয়া মৃত্যু হৈছিল খিলঞ্জীয়া অসমীয়া যেতিয়া মৃত্যু হৈছিল তাত আপুনি কত আছিল আপোনালোকৰ এই সিহত যেতিয়া নাছিল এই বুকু খালি আপোনালোকৰ ক্ষীৰ ফালি সিহৰ এই কথা নাছিল ইমতিয়াজ আপুনি আপোনাৰ কথাখিনি এতিয়া কওক আপোনাৰ চৰকাৰে এবাৰ বাংলাদেশী ইস্যুটো ওলোৱা নাই আপুনি ওলাই আছে শুনক ডাঙৰীয়া আপুনি বাংলাদেশী দালালি দালালি কৰি এই ধৰণৰ কথা বতৰা কৈ লাভ নাই খিলঞ্জীয়া অসমীয়াৰ স্বাৰ্থত আপোনালোকে মনে মনে থাকে খিলঞ্জীয়া অসমীয়াৰ যেতিয়া মৃত্যু হয় তেতিয়া তাত দয়া শর্মা শংকৰ দাস পৰেশ বৰা হৰগোবিন্দ গোস্বামী ৰজনী নাথ উমা নাথ তেওঁলোকৰ মৃত্যু হৈছিলে তেতিয়া আপোনালোকে শুই আছিলে তেতিয়া আপোনালোকে বাংলাদেশীৰ পক্ষত আছিলে গতিকে খিলঞ্জীয়া অসমীয়াৰ ওপৰত যেতিয়া পদাঘাত হয় খিলঞ্জীয়া অসমীয়াৰ যেতিয়া তেজ যেতিয়া নিগৰি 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 মাটিত পৰে সেইসকল মিয়া মিয়া মুছলমানে অসমীয়াৰ ওপৰত আক্ৰমণ কৰে সেই সময়ত আপোনাৰ আপোনালোকৰ দৰে সংগঠন শুই থাকে বৰঞ্চ তেওঁলোকে মিয়াৰ মিয়াৰ সপক্ষে মাত মাতি সমগ্ৰ বিষয়টো বিভিন্ন বেলেগ বেলেগ ফালে লৈ যাবলৈ চেষ্টা কৰে গতিকে আজি খিলঞ্জীয়াৰ এখন চৰকাৰ চলিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ চৰকাৰ গতিকে এই চৰকাৰে নিশ্চিতভাৱে মিয়া মুছলমানসকলক পৰৱৰ্তী সময়ত মিয়া মুছলমানসকলৰ পৰা অসমীয়া খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ লোকক সুৰক্ষিত কৰিব ঠিক আছে জয়ন্ত গোস্বামী মই ইমতিয়াজ হুছেইন আপোনাৰ ওচৰলৈ আহিছো আপোনাৰ বোলে প্ৰশ্নটো হ'ল যে আপোনাৰ মুখ্যমন্ত্ৰীৰ এই মন্তব্যত আপোনাৰ আপত্তিটো কি কাৰণ 83ত তেনেকুৱা ঘটনা এটা হৈছিল এইটো ঐতিহাসিক তথ্য মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা কৈছে এজন একে আমি সবেই ভাবোছো এজন সুস্থ মগজুৰ মানুহে আজি অসমৰ মুখ্যমন্ত্ৰী এজন চতুৰ ৰাজনীতিবিদ এতিয়া মই ভাবো তেওঁ সুস্থ মগজুৰে এইখিনি কথা কোৱা নাই তেওঁ নিজে এডমিট কৰি আছেহে মই সাংবিধানিক এটা পদবীত বহি মই ষ্টেট মেচিনাৰী ব্যৱহাৰ কৰি মই গৰিখুটিৰ লোকসকলৰ ওপৰত প্ৰতিশোধ মনোভাৱেৰে গৈ হিংসা হৈছিলে অসমীয়া মানুহৰ ওপৰত পদাঘাত কৰিছিলে অসমীয়া মানুহৰ ওপৰত যি পচা মাৰি দিছিলে অসমীয়া মানুহৰ ওপৰত যি বৰ্বৰ আক্ৰমণ কৰিছিলে সেই আক্ৰমণৰ বিৰুদ্ধে উন্নয়নৰ জৰিয়তে কৃষি বিপ্লৱ মিয়া মুছলমানে হিংসুক মিয়া মুছলমানে অসমীয়াৰ ওপৰত অত্যাচাৰ কৰিছিলে সেই অপবিত্ৰ স্থানক পুনৰ পবিত্ৰ কৰি ঠিক আছে তালিবানী কথা নকব হয় হয় জয়ন্ত গোস্বামী ইমতিয়াজ হুছেইন যোন বহি আছে বাংলাদেশী কেনেকা হব সেইটো আপুনি অস্বীকাৰ কৰে নেকি সেনেকুৱা ঘটনা নহয় নাই হোৱা বুলি আপুনি কৈছে নেকি 83ত তেনেকুৱা এটা হত্যাকাণ্ড নাই হোৱা বুলি কৈছে নেকি আপুনি 83ত তেনেকুৱা ঘটনা হৈছিল হয়
গৰুখুটি অঞ্চলত তিৰাশীত সেই ঘটনাটো হৈছিল, তাত আপোনাৰ আপত্তিটো কি? কিহৰ বৈষম্য? কি বৈষম্য হ'ল? বৈষম্য কি হ'ল? তিৰাশীত যদি সেই ঘটনাটো হৈছে সেইটো যদি আপুনি স্বীকাৰ কৰিছে, ইয়াত বৈষম্য কি হৈছে? ইয়াত বৈষম্য কি হ'ল? গণহত্যা হৈছিল, তাত ঘাটক সোমাইছিল, কোন সেইসকল ঘাটক আছিল সেইখিনিক আমি চিনাক্ত কৰিব লাগে। কোনে হত্যা কৰিছিল সেই গণহত্যাবোৰ? কোনে কৰিছিল? দয়া শৰ্মা কোনে হত্যা কৰিছিল? তাৰ ধন সংখ্যালঘুৰ কোন কোন কিশোৰবোৰক কোনে হত্যা কৰিছিল? মহিলাৰ লগত, মান সন্মানৰ লগত কোনে খেলিছিল তাত? কোনে বৃদ্ধক হত্যা কৰিছিল? সেই গণসূতিত আমি সেইখিনি কিন্তু বিচাৰি ওলাব লাগে। কিন্তু এইটো কথা আপুনি অস্বীকাৰ কৰে নেকি যে গৰুখুটিত যে যিখিনি তাৰ পাছত হ'ল, তাৰ যে যি শিৱ মন্দিৰ আছিল, সেই শিৱ মন্দিৰৰ অস্তিত্বটোক আপুনি অস্বীকাৰ কৰে নেকি? না না, ইমতিয়াজ মোৰ প্ৰশ্নৰ উত্তৰ দিয়ক যে তাত শিৱ মন্দিৰ আছিল, 4000 পুৰণা বছৰ পুৰণা ইতিহাস আছিল, সেইটো আপুনি অস্বীকাৰ কৰে নেকি? শিৱ মন্দিৰ আছিল অকল তাতে নাই নহয়, অসমৰ বিভিন্ন জেগাত আছে। না না, গৰুখুটি অঞ্চলত আছিল নে নাই? আছিল নে নাই সেইটো আপুনি মানে নে নামানে? আপুনি সেইটো মানে নে নামানে? আপুনি গোটেই কথাখিনি কিয় অস্বীকাৰ কৰিছে? এই গোটেই কথাখিনি আপুনি মানিছে? আপুনি গোটেই কথাখিনি মানিছে? এতিয়া কি তাত শিৱ মন্দিৰটো থাকিব নালাগিছিল নেকি? কি কোনটো মছজিদ ভাঙি দিয়া হল? তাত কি মছজিদ আছিল? শিৱ মন্দিৰ প্ৰথম আছিল নে মছজিদ প্ৰথম আছিল? না না না, চাওক, মোৰ সকলো ধৰ্মীয় অনুষ্ঠানৰ প্ৰতি মোৰ সন্মান আছে, কিন্তু মোৰ প্ৰশ্নটো আছিল যে তাত শিৱ মন্দিৰটো প্ৰথম আছিল নে মছজিদটো? না না না, আপুনি এতিয়া কথা নক'ব, শিৱ মন্দিৰটো তাত যে আছিল সেইটো আপুনি স্বীকাৰ কৰিছে, এই কথাখিনি আপুনি আপুনি হেৰি নকৰিব। মোৰ সকলো ধৰ্মৰ প্ৰতি সন্মান আছে, কিন্তু তাৰ অৰ্থ এইটো নহয় যে আপুনি এটা এটা সত্যক স্বীকাৰ কৰিব আৰু আনটো সত্যক অস্বীকাৰ কৰিব। নহয় ইমতিয়াজ, আপুনি সেইটো কৰিব নোৱাৰে। এটা সত্যক আপুনি স্বীকাৰ কৰি আনটো সত্যক অস্বীকাৰ কৰিব এইটো নোৱাৰে। আপুনি এইটো কথা ক'ব নোৱাৰে। চাওক, গোটেই যে চাওক, আজি পূজাৰীৰ পত্নীক বলৎকাৰ কৰি বলপূৰ্বক ভাৱে ইছলামিজমলৈ নিয়া সেইসকল বৰ্বৰ মিয়া আৰু সেইসকলৰ মিয়াৰ আজি উকালতি কৰে ইমতিয়াজ আহমেদৰ দৰে ব্যক্তিয়ে। গতিকে এইসকল লোকে আজি সেই মিয়াৰ যি বৰ্বৰতা, সেই বৰ্বৰতাক ধিক্কাৰ নিদিয়ে, কিন্তু তেওঁ ধিক্কাৰ দিছে, তেওঁ বৰ্বৰতাক সেই ধিক্কাৰ নিদিয়ে। আজি সেই 400 বছৰ পুৰণি সেই মন্দিৰ হওক উদ্ধাৰ কৰাৰ কথাটো তেওঁ সমৰ্থন নজনায়। তেওঁ কেৱল মাত্ৰ মিয়া মুছলমানক কেনেকৈ ৰক্ষণাবেক্ষণ দিব লাগে, এইখন অসমত কেনেকৈ মিয়া মুছলমানৰ দ্বাৰা খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ ব্যক্তিক সদায় বৰ্বৰতাৰে আক্ৰমণ কৰাৰ কাৰণে এই সকল ব্যক্তিয়ে উচতনি যোগায় আৰু এই সকল ব্যক্তিয়ে অসমীয়াৰ বিৰুদ্ধে উচতনি যোগায় মিয়া মুছলমানক, যাতে তেওঁলোকে অসমীয়াৰ অস্তিত্ব সংকট জানিব পাৰে, অসমীয়াক ভাবুকি সৃষ্টি কৰিব পাৰে। এই সকল ব্যক্তিয়ে তেওঁলোকে সদায় উচতনি জনায় আৰু তেওঁলোকৰ হিডেন এজেণ্ডা বাহিৰত এটা কথা কয়, বাহিৰত তেওঁলোকে ধৰ্ম নিৰপেক্ষতা কয় কথা কয়, কিন্তু আনফালে তেওঁ ভিতৰত তেওঁলোকে এই মিয়া মুছলমান আপোনালোকৰ নেতৃত্বত এই সকল মিয়া মুছলমানে অসমীয়াৰ বিৰুদ্ধে যি যুদ্ধ ঘোষণা কৰিছে, এই যুদ্ধৰ পৰা অসমীয়া হিন্দু মুছলমান তথা খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ লোকক নিশ্চিতভাৱে সুৰক্ষা প্ৰদান কৰিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে আপোনালোকৰ কবলৰ পৰা খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানক উদ্ধাৰ কৰিব। গতিকে এই দৃষ্টিকোণ, দৃহ দৃষ্টিকোণ, আজি তিৰাশীৰ যি আক্ৰমণ, সেই তিৰাশীৰ যি আক্ৰমণ, সেই আক্ৰমণক আজি তিৰাশীৰ যি আক্ৰমণ, সেই তিৰাশীৰ আক্ৰমণৰ বিৰুদ্ধে আজি উন্নয়নৰ জৰিয়তে আৰু শংখ ঘণ্টাৰ জৰিয়তে মন্দিৰ নামঘৰৰ যি নতুন নতুন উদ্যম, সৰিয়হৰ যি হালধীয়া সৰিয়হৰ যি হালধীয়া খেতি, তাত গাই গৰুৰ গাখীৰ উৎপাদন, বিভিন্ন ধৰণৰ শাক পাচলিৰ জৰিয়তে আপোনালোকৰ এই ব্যাঘাত জন্মাব, তাক বিৰোধ কৰিব। ইমতিয়াজ, ইমতিয়াজ হৈছে, আমাক মৰেলটি শিকাব নালাগে দেই।
উপায়ুক্তর কার্যালয় জ্বলাই দিয়ে এনআরসি যেটা হয়েছিল উপায়ুক্তর কার্যালয় আমসুর নেতৃত্ব জ্বলাই দিয়া হয়েছিল গতি স্বাভিমানের উপর আমসুর আঘাত হানিছে কার স্বার্থ মিয়ার স্বার্থ বাংলাদেশী মুসলমানের স্বার্থ গতি এই ধরনের কথা বতরা বিল আপনাদের খিলঞ্জিয়া কোলাঘাত নকরিব নিশ্চিতভাবে এইবার ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বত এইখন ভারতীয় জনতা পার্টির সরকারে আপনার নেতৃত্বত চলা খিলঞ্জিয়া হিন্দু মুসলমানের বিরুদ্ধে যে ষড়যন্ত্র এই ষড়যন্ত্রক নিপাত করব তার স্পষ্ট কথা। ঠিক আছে ইমতিয়াজ, মূর আপনাদের প্রশ্ন ইমতিয়াজ হুসেন, মূর আপনাদের প্রশ্ন, মূল প্রশ্নটা হয়েছে আপনি এটা সত্যক স্বীকার করে কিন্তু সেই সত্যটক স্বীকার করে এটা সত্যক অস্বীকার করে। আপনি কয়ে আছে যে মসজিদ তার ভাঙা হয়েছিল, আমি সকলো ধর্মের প্রতি আমার শ্রদ্ধা আছে সম্মান আছে কিন্তু তার যে পূর্বতে শিব মন্দির আছে সেটুক আপনি কি অস্বীকার করেন? শিব মন্দিরের উপর অত্যাচারী সকলক কিন্তু রাজহুয়া কাঠঘরে থিয় করে তেওঁলোক উচিত শাস্তি দিয়াটো দায়িত্ব সরকার বিলাকর আছিল। অসমের সংখ্যালঘুয়ে কেউ রাজপাত পোৱা নাই, অসমের সংখ্যালঘুয়ে এখন ডিস্ট্রিক্টর এসপিডিসিও নহয়, নামত 35% কথা যেতিয়া আপনার প্রশ্ন করা যায় তেতিয়া আপনি এনেকুৱা ধরনের কয় যে আপনার বৈষম্য করা হয়েছে। কোনে আপনার ইউপিএসসি যাবলে মানা করেছে? ইমতিয়াজ হুসেন কোনবাই নাহনি ইউপিএসসি পরীক্ষা দিবলে বাধা দিয়া হয়েছে নাকি? এপিএসসি দিবলে বাধা দিয়া হয়েছে নাকি? দিয়া হয়েছে নাকি? মই আপনার প্রশ্ন শুনেছি ইমতিয়াজ হুসেন, যে আপনার ইউপিএসসি আর এপিএসসি দিবলে আজিলেকে ভারত কোনবা স্থানত বাধা দিয়া হয়েছে নাকি? আপনি নিজেই যাওয়া নাই, ইয়াত কি মেজরিটি মাইনরিটির কথা? মেজরিটি মাইনরিটির কথা কেউ থাকে প্রশাসনিক সেবাত এতিয়াও বহু কেজন মুসলমান লোক আছে যে নিজের কাম সুন্দরভাবে করে আছে, ইয়াত মাইনরিটি মাজত নানিব মাইনরিটি মেজরিটি নানিব বিভিন্ন নিজের কাম বড়ভাবে করে গিয়ে আছে, সুদক্ষভাবে নিজের কাম করেছে, নিজের প্রশাসনিক দক্ষতা প্রমাণ করেছে। এই কথা যদি আপনি কয়েছে যে রাজনীতি হয়েছে নয়, যদি কোথাও আপনার বাধা দিছে আপনি কোক, আপনি কেবা দিছিল নাকি ইউপিএসসি? আপনি কেবা ইউপিএসসি এপিএসসি দিছিল নাকি? তার ভিতর কেজনক কোন কোন ডিস্ট্রিক্টর ডিসি বা এসপি বনা রাখিছে? কি ডিসি বা এসপি কথা কলে আপনি? ফাংশনাল কামত বহাই রাখে ভারতীয় সেনার পর আরম্ভ করে সকল প্রশাসনিক সেবাত এই ধরনের বৈষম্য হওয়া নাই, এনেকা ধরনের বৈষম্য হওয়া নাই। মুসলমান সকলক কোনো ইয়াত হেৰি কৰা নাই, আপুনি সেইখার কথা নকব, রাজনীতি নকৰিবই। যদি আপুনি কেতিয়াবা বৈষম্য বুলি আছে কওক যে মই অমুক জায়গাত ইউপিএসসি দিব গৈছিলো তেতিয়া মোক বহিব দিয়া নাই, বা মই এপিএসসি পরীক্ষা দিব দিছিলো তাত দিয়া নাই,
আপুনি কি কথা কবলৈ আহিছে আৰু ভূ নিৰপেক্ষতা প্ৰমাণ মই আপোনাৰ পক্ষত কথা কৈ দিব নালাগে ভাৰতৰ মুছলমানৰ প্ৰক্ষেত্ৰত অসমৰ মুছলমানৰ বহুকেইজন প্ৰশাসনিক বিষয় আছে যি ধুদক্ষভাৱে নিজৰ কাম এই মূৰত কৰি আছে জয়দা গোস্বামী চাওক গোটেই কথাটো হৈছে কি যে যেতিয়াই যেতিয়াই এই ধৰণৰ সমস্যাবিলাক আহে যেতিয়াই যেতিয়াই গোটেই কথাটো হৈছে এটা দখলদাৰী বাংলাদেশী মুছলমানে পমুৱা মুছলমান আহি 77,000 বিঘা দখল কৰিলে যেতিয়া অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আৰে মনে মনে থাকক না আপুনি কথা কৈ থাকোঁতে মনে মনে থাককচোন মনে আপুনি কৈ জানা যেতিয়া গোপীনাথ বৰদলৈ যেতিয়া প্ৰথম অসমৰ প্ৰথম মুখ্যমন্ত্ৰী তেওঁৰ দিনতে উচ্ছেদ আৰম্ভ হৈছিল পৰৱৰ্তী সময়ত কংগ্ৰেছে তুষ্টিকৰণৰ বাবে তাত উচ্ছেদ অভিযান বৰ্তাই নাৰাখিলে কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই উচ্ছেদৰ কাৰণে সাহস কৰিলে সাহস কৰি উচ্ছেদ কৰিলে উচ্ছেদ কৰাৰ পিছত তাতে প্ৰকল্প আৰম্ভ হ'ল 11,000 বিঘা মাটিত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ প্ৰকল্প ডাঙৰ কৃষি প্ৰকল্প এই কৃষি প্ৰকল্পটো হোৱাৰ পাছত হোৱাৰ বাবে আপোনালোকৰ ইমান আপত্তিকত এই দখলদাৰীসকলক তাৰ পৰা আঁতৰাই পঠোৱাৰ কাৰণে আপোনালোকৰ আপত্তিকত কেৱল মাত্ৰ মুছলমানৰ বাবে কেৱল মাত্ৰ বিয়াৰ বাবে কান্দিব লাগে কাৰণে কিয় কান্দে খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানৰ যি স্বাভিমান যে খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানৰ ওপৰত হোৱা যি আক্ৰমণ এই আক্ৰমণক কিয় আপোনালোকে নাচায় আপোনালোকৰ কেৱল মাত্ৰ একপক্ষীয়ভাৱে মিয়া মুছলমানৰ স্বাৰ্থত কিয় কথা বতৰাবিলাক কয় আপোনালোকে আজি যিটো বৈষম্যতাৰ কথা কৈছে আপুনি চাওকচোন পৰমবীৰ চক্ৰ আব্দুল হামিদ পৰমবীৰ চক্ৰ যে খেলাৰ আটাইতকৈ ডাঙৰ মেডেল আব্দুল হামিদ তেওঁ পৰমবীৰ চক্ৰৰে স্বীকৃত প্ৰাপ্ত হৈছে তেওঁ সকলোৰে শ্ৰদ্ধাৰ আজি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি প্ৰাক্তন ৰাষ্ট্ৰপতি এ পি জে আব্দুল কালাম আজি ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ কাৰণে সদা স্মৰণীয় পাতা স্মৰণীয় ব্যক্তি আজি সেই ধৰণৰ ব্যক্তিত্বৰে আলোকিত সেইসকল মুছলমান ব্যক্তি যদিও বা মুছলমান কিন্তু তেওঁলোকৰ যে অস্তিত্ব শুনক তেওঁলোকৰ নিশ্চিতভাৱে তেওঁলোকক তেওঁৰ উচ্চ আসন আছে গতিকে ভাৰতীয় গণতন্ত্ৰত এই ধৰণৰ কথা বতৰাবিলাক আনি আপোনালোকে কিয় মিয়া মুছলমানৰ পক্ষ লয় খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানৰ ওপৰত হোৱা যি আক্ৰমণ এই আক্ৰমণক আপোনালোকে কিয় প্ৰতিহত কৰিবৰ কাৰণে আগবাঢ়ি নাহে কেৱল মাত্ৰ আমচোৰ কেৱল এটাই এজেণ্ডা নেকি যেতিয়াই এন আৰ চিত যেতিয়াই নাম নুঠে মিয়া মুছলমানৰ যেতিয়া মিয়া মুছলমানৰ নাম যেতিয়া কৰ্ষণ হয় তেতিয়াই আপোনালোকে আন্দোলন কৰে উপায়ুক্তৰ কাৰ্যালয় বৰপেটাৰ উপায়ুক্তৰ কাৰ্যালয় জ্বলাই দিয়ে এনেধৰণৰ বিক্ষিপ্ত এনেধৰণৰ কুটাঘাত আপোনালোকে ক'ৰ পৰা কি সাহসত আপোনালোকে কৰে এইখন অসমত এইখন অসম আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন অসম খিলঞ্জীয়াৰ অসম খিলঞ্জীয়া হিন্দু মুছলমানৰ অসম এইখন অসমত খিলঞ্জীয়া হিন্দু মুছলমানৰ প্ৰভুত্ব থাকিব আজি শ্বহীদ দিৱসৰ দিনা স্পষ্ট কৰিলে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি শ্বহীদ দিৱসৰ দিনা অসমবাসী ৰাইজক স্পষ্ট কৰিলে যে বাংলাদেশী মুছলমানৰ যে আগ্ৰাসন এই আগ্ৰাসনক ভৱিষ্যতৰ দিনত ৰোধ কৰি খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানক সুৰক্ষিত কৰিব আৰু আপোনালোকে যে হিডেন এজেণ্ডাৰে এই বাংলাদেশী মুছলমানৰ পক্ষত থাকে আপোনালোকে যেতিয়াই যেতিয়াই মুছলমানে যেতিয়াই যেতিয়াই বাংলাদেশী মুছলমানে কুটাঘাত কৰে যেতিয়াই যেতিয়াই তাক প্ৰতিহত কৰিবৰ কাৰণে চৰকাৰসমূহে যেতিয়াই আগবাঢ়ি আহে তেতিয়া আপোনালোকে সন্মুখত থিয় হৈ তেওঁলোকৰ এজেণ্ডা চলাই বাংলাদেশী মুছলমানৰ পক্ষত থাকে গতিকে এই বাংলাদেশী মুছলমানৰ পক্ষৰ যি থাকে তেওঁলোকক অধিক উৎসাহিত কৰা আপোনালোকৰ যি প্ৰৱণতা এই প্ৰৱণতা আপোনালোকে সপোনাংশে ভৱিষ্যতৰ দিনত নাশ হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমীয়া হিন্দু মুছলমানৰ প্ৰভুত্ব সদায় থাকিব হয় ইমতিয়াজ মই আপোনাৰ পৰা ধেমাজি ব্লাষ্ট গগনেশ 2008 গুৱাহাটী ব্লাষ্ট কোনে কৰিছিল আপোনালোকৰ শুনক আপোনালোকৰ স্বাৰ্থত কাম কৰা কংগ্ৰেছ চৰকাৰৰ দিনত হৈছিলে আপোনালোকৰ স্বাৰ্থত কাম কৰা মিয়া মুছলমানৰ স্বাৰ্থত কাম কৰা কংগ্ৰেছৰ দিনত এই ধৰণৰ কুটাঘাতমূলক কাম কৰি হৈছিলে ভাৰতীয় জনতা পাৰ্টীৰ শক্তিশালী নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এইখন চৰকাৰৰ দিনত এনেধৰণৰ কুটাঘাতমূলক কাম কাজ কৰিবৰ কাৰণে আজি কোনেও কোনো ধৰণৰ দুষ্কৃতিকাৰীয়ে সাহস নকৰে পৰৱৰ্তী সময়ত অসমৰ যি উগ্ৰপন্থী সমস্যা এই সমস্যা নিশ্চিতভাৱে সমাধানৰ গতি লৈছে আৰু আপোনালোকৰ দৰে ব্যক্তিসকলে যি বিচাৰিছে অসমখন অস্থিৰ হৈ থকা সেই অস্থিৰ অসম আজি শান্ত অসমলৈ পৰিৱৰ্তিত হৈছে গতিকে আপোনালোকৰ এজেণ্ডা আৰু বেছিদিন নচলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইখন চৰকাৰে নিশ্চিতভাৱে খিলঞ্জীয়া অসমীয়া অনুষ্ঠান শেষ কৰি শ্বহীদ দিৱসৰ দিনা পণ লৈছে ইমতিয়াজ আপুনি অন্তিম মন্তব্য দিয়ক অসমৰ মুখ্যমন্ত্ৰীয়ে কিবা এটা কয় আপুনি কিবা এটা কয় আপুনি অন্তিম মন্তব্য কৈ আছে এতিয়া
বাংলাদেশী মানুহে কুটাঘাত কৰে, মই কৈছো কুটাঘাত কোনে কৰে, বাংলাদেশী মুসলমানে বিরোধিতা করেছিল, বাংলাদেশী মুসলমানে আরক্ষীর আক্রমণ করেছিল, গতি আরক্ষীর আক্রমণ কোনে করে, উপায়ুক্ত কার্যালয় কোনে জ্বলাই, আপনার দরে ব্যক্তির নেতৃত্ব থাকা এইবিল সংগঠনে জ্বলায়, এইবিল সংগঠনে আপনার শেষ স্টেটমেন্ট অন্তিম মন্তব্য কি কব, বিষয় এটা আছে আপনি বেলেগ বেলেগ লৈ গৈছে, অসমত কেতিয়াও বাংলাদেশী থাকাটো আমি নিবিচাৰো, অসমত 83 চনত যোনসকলে গণহত্যা চলাইছিল তেওঁলোক সংখ্যালঘুৱে হওক সংখ্যাগুৰুৱে হওক তেওঁলোকক কিন্তু ফাঁচীৰ কাঠত ওলমাব লাগে, যদিও 35 বছৰ 30-40 বছৰে হ'ব সি পাৰ হৈছে, আৰু সেইটো তেতিয়াহে সম্ভৱ হ'ব যেতিয়া বৰ্তমান চৰকাৰে কিৱাৰী কমিছনৰ ৰিপৰ্টখিনি ৰাজহুৱা কৰিব, আৰু লগতে যে 1971ত কৰা ৱাৰ ক্ৰাইমছৰ মানুহ এতিয়াও ফাঁচি দিয়া হৈ আছে, 83ৰ যোনে ক্ৰাইম কৰিছিল সিহঁতক কিয় ফাঁচি দিয়া নহ'ব, ফাঁচি দিব পাৰিব, আৰু জয়ন্ত গোস্বামী ডাঙৰীয়া এটা কথা নিজে কিন্তু ভুল কৰিছে, তেওঁ কৈছে বাংলাদেশী অসমত এতিয়াও আছে, ইমান আৰু কেইটা বছৰ লাগিব আপোনালোকক, ইমানখিনি অসমৰ্থনে আপোনালোক যে আপোনালোকে এইখন অসমত আজি বাংলাদেশীক থাকিবলৈ দিছে, আপোনালোকে একোৱে কৰিব পৰা নাই, আজি আপোনালোকক তেওঁলোক সংস্থাপন দিবলৈ বাধ্য হৈ গৈছে, তেওঁলোক ইয়াৰে ভোটাৰ হয়, বাংলাদেশী মুসলমানে খিলঞ্জিয়ার উপর আক্রমণ করে, এইখন অসমত ইরাকিত বড়ফুটির জীবন হত্যা করেছিল, এইখন অসমতে গোলাঘাটর নাওজানত বাংলাদেশী মুসলমানে খিলঞ্জিয়ার উপর আক্রমণ করেছিল, এইখন অসমত এইখন অসমত গোলাঘাটর নুমলীগড়ত বাংলাদেশী মুসলমানে অসমিয়ার মাজত অসমিয়া খিলঞ্জিয়া অসমিয়াক আক্রমণ করে, এইখন অসমত নাও বৈশাখ খিলঞ্জীয়া অসমীয়ার উপর বাংলাদেশী মুসলমানে আক্রমণ করেছিল, এইখন অসমত ধুবুরী বরপেটা গোয়ালপাড়া নগাঁও আদি অঞ্চলের খিলঞ্জীয়া অসমীয়ার উপর বাংলাদেশী মুসলমানে আক্রমণ করেছিল, গতি এইখন অসমত কুটাঘাতর মূল হয়েছে বাংলাদেশী মুসলমান, আর এই সকল কুটাঘাতকারীক নিশ্চিতভাবে আমসুয়ে নেতৃত্ব দিয়ে তেওঁলোকে ভিতরের পর সমর্থন করে, আর এই সকল লোকের বিরুদ্ধে অসমর খিলঞ্জীয়া অসমীয়া হিন্দু মুসলমানের ঠিক আছে সুরক্ষার ধন্যবাদ জানাইছো আপোনালোকক, ধন্যবাদ জানাইছো আপোনালোকক, গতিকে এই সময়ত আপোনালোকৰ আৰু কোনো ধৰণৰ এই ধৰণৰ ঠিক আছে ধন্যবাদ এই ধৰণৰ ধন্যবাদ যে কেতিয়াও নিতিকে ধন্যবাদ ইমতিয়াজ আপোনাক ধন্যবাদ জানাইছো, আপোনালোকৰ কোনো ছাল আৰু নিতিকিব, বাংলাদেশী মিয়াৰ কোনো ছাল এইখন অসমত নিতিকিব, ইমতিয়াজ আহমেদ আমসুর আৰু কোনো ছাল এইখন অসমীয়া অসমত নিতিকে ঠিক আছে নিতিকিব ঠিক আছে, আপোনালোকে তিস্তিব নোৱাৰিব, দুদিন সাথে তিস্তিব নোৱাৰিব আপোনালোকে, ঠিক আছে ধন্যবাদ জানাইছো ইমতিয়াজ হোসেন আর জয়ন্ত গোস্বামী, আপনার দুজনকে ধন্যবাদ জানাইছো, আর শেষত মুখ্যমন্ত্রী কি মন্তব্য করেছিল সেই মন্তব্যটো আপনার পুনরবার আগবাইছো, ১৯৮৩ চনত গরু খুটির ভূমিত অসমীয়া যুবকক নিশংসভাবে হত্যা করা হয়েছিল, আজি মই গৌরব অনুভব করো যে 2021 চনত গরুখুটি যিসকল নিরস্ত্র যুবকক খুশি খুশি হত্যা করা হয়েছিল তার অলাপ হলেও প্রতিশোধ আজি আমার অসমবাসীয়ে লবলৈ সক্ষম হয়েছে, কিন্তু সেয়া যথেষ্ট নহয়, আমার চারিওফালে এতিয়াও বিপদর ডঙ্কা
চারিওফালে বাজি আছে। অসমৰ আকাশখনত কলিয়া মেঘে আজিও আবৃত কৰি ৰাখিছে। আৰু যোনে জাতিটোৰ হৈ কাম কৰিব খোজে তেওঁলোককে শেষ কৰি দিয়াৰ নিকৃষ্ট ষড়যন্ত্ৰও আমাৰ ৰাজ্যখনত নিৰন্তৰ চলাৰ বাতৰিও আমি সদায় দেখি থাকোঁ। অসমীয়াই আজি প্ৰতিকূলতাৰ মাজত বাস কৰিছে আৰু এই প্ৰতিকূলতা তেতিয়া আৰু বাঢ়ি যায় যেতিয়া দেশ আৰু বিদেশৰ বাওপন্থীসকলেও আহি আমাৰ অসমৰ বিৰুদ্ধে বিভিন্ন কথা বতৰা দেশ বিদেশলৈকে উলিয়াই পঠায়। যেতিয়া গৰুখুটিৰ উচ্ছেদ হ'ল তেওঁলোকে জীৱনৰ সঁচা কথাবোৰ নিলিখিলে। এই যে গৰুখুটিৰ মাটিৰ অসমীয়া মানুহৰ মাটি আছিল, গৰুখুটিত যে 4000 বছৰৰ এটা শিৱ মন্দিৰ আছিল, সেই গৰুখুটিৰ শিৱ মন্দিৰৰ পুৰোহিতজনক যে খুচি খুচি হত্যা কৰা হৈছিল, সেই গৰুখুটিৰ মন্দিৰৰ পুৰোহিতজনৰ পত্নীক জবৰদস্ত কৰি ধৰ্ম পৰিৱৰ্তন কৰা হৈছিল, সেই কথাবোৰ ৰাষ্ট্ৰীয় আৰু বিদেশী মেডিয়াই আমাৰ হৈ নিলিখিলে। সেই গৰুখুটিৰ ভূমিত